পহিলা দিনটোতেই শিক্ষকক বিহু দেখুৱালে শিক্ষা সেতু এপে। শিক্ষা সেতু এপ রাজ্য সরকারি শিক্ষানুষ্ঠানসমূহত এই শিক্ষা সেতু এপ বাধ্যতামূলক করা হয়েছে এটেন্ডেন্স বা উপস্থিতির ক্ষেত্রে। এতিয়ারে পৰা প্রতিখন সরকারি শিক্ষানুষ্ঠানত উপস্থিতি অনলাইনের মাধ্যমে করা হব এই শিক্ষা সেতু এপর জড়িয়ে। 3 অক্টোবরের পৰা প্রতিখন শিক্ষানুষ্ঠানত ব্যবহারিক রূপত প্রয়োগ করা হয়েছে। কিন্তু পহিলা দিনটোত যি এক অচলাবস্থা, যি এক অরাজকতা বিরাজ করিলে সেই কথা আপুনি হয়তো সোশ্যাল মিডিয়াতো দেখিবলৈ পাইছে। ফেসবুক খুলিলেই আপুনি হয়তো এনেকুৱা কিছু ফটোগ্রাফ দেখিবলৈ পাইছে যি কোনোৱে গছৰ ওপৰত উঠিছে, কোনোৱে জখলাত উঠিছে, কোনোৱে পানী টেংকিত উঠি লোকেশনৰ সন্ধান কৰিছে। মুঠৰ ওপৰত এক অচলাৱস্থা বিৰাজ কৰিছে শিক্ষানুষ্ঠানসমূহত, কাৰণ শিক্ষা সেতু এপৰ জৰিয়তে যি অনলাইন উপস্থিতি এটেণ্ডেঞ্চৰ ব্যৱস্থা কৰা হৈছে ইয়ে এতিয়া এক কথাত বিহু দেখুৱাইছে ৰাজ্যৰ শিক্ষকসকলক। বহু চৰকাৰী শিক্ষানুষ্ঠানৰ পৰা বহুখিনি অভিযোগ আহিছে, যি অভিযোগ ইতিমধ্যে ছ'চিয়েল মিডিয়াতো ভাইৰেল হৈ পৰিছে, যি ভিজুৱেলছ, যি ফটোগ্ৰাফছ ইতিমধ্যে ছ'চিয়েল মিডিয়াতো যথেষ্ট ৰূপত ভাইৰেল হৈছে। এই শিক্ষা সেতু এপে এতিয়া মূৰৰ কামোৰণি সৃষ্টি কৰিছে একাংশ শিক্ষানুষ্ঠানৰ শিক্ষক আৰু ছাত্ৰ ছাত্ৰীসকলৰ বাবে। অবশ্যে ৰাজ্যৰ একাংশ শিক্ষানুষ্ঠানত সুচল সুচাৰুৰূপে এই এপ ব্যৱহাৰ কৰিব পৰা হৈছে, যদিও ৰাজ্যৰ অধিকাংশ শিক্ষানুষ্ঠানতে কিন্তু যথেষ্ট সমস্যাৰ সন্মুখীন হৈছে শিক্ষক আৰু ছাত্ৰ ছাত্ৰীসকল অনলাইন এটেণ্ডেঞ্চ কৰাৰ ক্ষেত্ৰত। এনেকুৱা বহু অভিযোগ আহিছে যে শ্ৰেণীকোঠাত বহি, যিখন চকীত বহি অনলাইন এটেণ্ডেঞ্চৰ ব্যৱস্থা কৰিছে এই শিক্ষা সেতু এপৰ জৰিয়তে, তেনে সময়তে কিন্তু সেই একেজন শিক্ষকক সংশ্লিষ্ট শিক্ষকজনক শিক্ষানুষ্ঠানৰ বাহিৰত থকা বুলি দেখুওৱা হৈছে। আনকি এনেকুৱা অভিযোগ আহিছে যে শিক্ষানুষ্ঠানত থাকি এটেণ্ডেঞ্চৰ ব্যৱস্থা কৰিছে যদিও তেওঁক দেখুওৱা হৈছে 10,000 কিলোমিটাৰ নিলগত থকা বুলি। আন একাংশক দেখুৱাইছে 700 মিটাৰ দূৰত থকা বুলি, কাৰোবাক 1,000 মিটাৰ দূৰত থকা বুলি, বা 1 কিলোমিটাৰ দূৰত থকা বুলি দেখুৱাইছে এই শিক্ষা সেতু এপত, যাৰ বাবে মূৰৰ কামোৰণিৰ সৃষ্টি হৈছে শিক্ষকসকলৰ। পুৱা 9 বজাত তেওঁলোকে এই ব্যৱস্থা কৰিব লাগে, কিন্তু এবাৰ নহয়, দুবাৰ নহয়, 3, 4, 10, 12 বাৰলৈকে তেওঁলোকে চেষ্টা কৰিও সফল হ'ব পৰা নাই একাংশ শিক্ষক শিক্ষয়িত্ৰীয়ে। পূৰ্বতে আমাৰ শিক্ষা সেতু এপত আমি অনলাইন কৰোঁতে অকণমান সময় দৰকাৰ হৈছিলে, অলপ সময় বেছিকৈ গৈছিলে, কেতিয়াবা মানে হেৰি ছাইডটো অকণমান ঘূৰি থাকে তাৰ। কিন্তু আমি যিমান যি হ'লেও মানে কি এটেণ্ডেঞ্চটো আমি দিবলৈ সক্ষম হৈছিলোঁ বাৰু, কিন্তু সময়টো অলপ মানে দৰকাৰ হয়। আমাৰ এইটো 1.5 ঘণ্টাৰ ওপৰত লাগি যায় কিছুমান ক্ষেত্ৰত। আমি অলপ এটেণ্ডেঞ্চৰ ক্ষেত্ৰত কিছু ল'ৰা ছোৱালীৰ ফটোবোৰ আমি গ্ৰহণ কৰাত অলপ অসুবিধা হৈছে, তেওঁলোকৰ ফটোবোৰ আজি এপত গ্ৰহণ নকৰে। ছাত্ৰ ছাত্ৰী খালি অলপমান সৰহ কাৰণে অকণমান দেৰি হয় আৰু, সময়টো অকণমান লাগে, চালে একদম স্পষ্ট হৈ যাব সুবিধা অসুবিধা। সমস্যা বহুত বেছি, মানে বহুত স্কুলততো হোৱাই নাই, নেটৱৰ্কৰ সমস্যা হৈছে, তদুপৰি চাব সময় বহুত গৈছে। এনে এক আহুকলীয়া পৰিস্থিতিৰ সন্মুখীন হ'বলগীয়া হৈছে। শিক্ষামন্ত্ৰীৰ এই প্ৰযুক্তিৰ চমকত এতিয়া মূৰৰ কামোৰণি সৃষ্টি হৈছে এইসকল শিক্ষাগুৰুৰ, কাৰণ যিসমূহ ফটো ভাইৰেল হৈছে তাত আপুনি দেখিলেই অনুমান কৰিব পাৰিব কেনেকুৱা এটা ভীষণ সমস্যাৰ সন্মুখীন হৈছে শিক্ষকসকলে অনলাইন এটেণ্ডেঞ্চ কৰিবলৈ গৈ। চাওক কেনেদৰে কোনোবাই গছত উঠিছে, কোনোবাই পানীৰ টেংকিত উঠিছে, নেটৱৰ্কৰ সন্ধান কৰিছে, লোকেশ্যন বিচাৰিছে, কোনোবাই জখলাত বগাই হ'লেও লোকেশ্যনৰ সন্ধান কৰা পৰিলক্ষিত হৈছে, কাৰণ নেটৱৰ্কে জ্বলাকোলা খুৱাইছে। কাৰণ গ্ৰাম্যাঞ্চলৰ অধিকাংশ শিক্ষানুষ্ঠানত এতিয়াও নেটৱৰ্ক ভালদৰে পাবলৈ নাই বা নেটৱৰ্কে ঢুকি পোৱা নাই এতিয়াও ৰাজ্যৰ গ্ৰাম্যাঞ্চলৰ বহু শিক্ষানুষ্ঠানত। চাহ বাগিচাৰ শিক্ষানুষ্ঠানসমূহতো একেই অৱস্থা, কাৰণ নেটৱৰ্ক ব্যৱস্থা অত্যন্ত পুতৌজনক। গতিকে তেনে শিক্ষানুষ্ঠানসমূহত এই অনলাইনৰ জৰিয়তে বা এই এপ ব্যৱহাৰৰ জৰিয়তে কেনেদৰে সম্ভৱ হৈ উঠিব এই অনলাইন এটেণ্ডেঞ্চৰ কাম, ইয়াৰ কিন্তু এটা লক্ষণীয় বিষয়।
যি নহওক, পহিলা দিনটোৰ পৰা এনেদৰে ভুল ত্ৰুটি বিসংগতিৰ মাজেৰে আগবাঢ়িছে এই শিক্ষা ক্ষেত্ৰৰ ব্যৱহাৰ আৰু তাৰ মাজতে বহুখিনি অভিযোগ আহিছে। আমি এই অভিযোগসমূহ আপোনালোকক জনাইছোঁ। অধিকাংশ শিক্ষানুষ্ঠানতে দেখিবলৈ পোৱা হৈছে যথেষ্টখিনি সময়ৰ প্ৰয়োজন হৈছে। একেটাই অভিযোগ অধিকাংশ শিক্ষানুষ্ঠানৰ শিক্ষক শিক্ষয়িত্ৰীয়ে আনিছে, যি সময়ত মেনুৱেলি ৰেজিষ্ট্ৰেশ্যনৰ ক্ষেত্ৰত, উপস্থিতিৰ ক্ষেত্ৰত যিখিনি সময়ৰ প্ৰয়োজন হৈছিল, আগতে এটা শ্ৰেণীকোঠাত 10 মিনিটৰ য'ত সময়ৰ প্ৰয়োজন হৈছিল, এতিয়া প্ৰায় আধা ঘণ্টা সময়ৰ প্ৰয়োজন হৈছে। কাৰণ এজন এজন ছাত্ৰ ছাত্ৰীক ফটো তুলি এই এপৰ জৰিয়তে প্ৰেৰণ কৰাত যথেষ্টখিনি সময়ৰ প্ৰয়োজন হৈছে। এই একেখিনি অভিযোগ অধিকাংশ শিক্ষক শিক্ষয়িত্ৰীয়ে উত্থাপন কৰিছে। আনহাতে ক'ৰবাত আকৌ বহুবাৰ চেষ্টা কৰি ব্যৰ্থ হৈছে শিক্ষক শিক্ষাক্ষেত্ৰৰ জৰিয়তে অনলাইন এটেণ্ডেঞ্চ কৰিবলৈ গৈ সোঁশৰীৰে উপস্থিত থাকি চেষ্টা কৰিছে, মাথো কৰিছে, তথাপিও সফল হ'ব পৰা নাই। আৰু বহু সময়ত এনেকুৱা হৈছে, চেষ্টা চলাইহে চলায় কিন্তু বাৰে বাৰে সেই শিক্ষকজনক, সংশ্লিষ্ট শিক্ষকজনক দেখুৱাই বাহিৰত থকা বুলি সকলোৱে আশ্চৰ্য প্ৰকাশ কৰিছে এই বিষয়টোক লৈ। যি শিক্ষানুষ্ঠানৰ শ্ৰেণীকোঠাত বহি, চকীত বহি এপ ব্যৱহাৰ কৰিছে অনলাইন এটেণ্ডেঞ্চৰ বাবে, অনলাইন উপস্থিতিৰ বাবে, তেওঁ চেষ্টা কৰিছে মাথো কৰিছে কিন্তু বাৰে বাৰে দেখুওৱা হৈছে তেওঁ বাহিৰত থকা বুলি। বাৰে বাৰে এপৰ স্ক্ৰীণত আহিছে ইউ কেন নট টেক এটেণ্ডেঞ্চ আউটছাইড দ্য স্কুল প্ৰিমাইজেছ। আৰু কিছুমান কাৰিকৰী কিছুমান বিসংগতি আছে, যেনে ধৰক কিছুমান ক্ষেত্ৰত মানে কিছুমান জেগাত নেটৱৰ্ক নাপায়, আৰু ফোনৰ নেটৱৰ্ক নাপালে বা ফোনটোত লোকেশ্যনটো মানে টেবলেটৰ লোকেশ্যনটো অন নকৰিলে এই এপটোৱে আমাৰ এটেণ্ডেঞ্চটো নলয়, তেনেকুৱা ধৰণৰ কিছুমান বিসংগতি আছে। বাৰে বাৰে এই বাৰ্তা আহিছে স্ক্ৰীণত যে শিক্ষানুষ্ঠানৰ বাহিৰত থাকি আপুনি অনলাইন উপস্থিতি কৰিব নোৱাৰে, ইউ কেন নট টেক এটেণ্ডেঞ্চ আউটছাইড দ্য স্কুল প্ৰিমাইজেছ। এনেকুৱা ধৰণৰ সমস্যাৰে সন্মুখীন হৈছে অধিকাংশ শিক্ষক শিক্ষয়িত্ৰী, কাৰণ গ্ৰামাঞ্চলৰ শিক্ষানুষ্ঠানসমূহত সুলভ নাই ইণ্টাৰনেট সেৱা, যাৰ পৰিস্থিতিত আমি যিসমূহ দৃশ্য আপোনাক দেখুৱাইছোঁ, যিসমূহ ছবি ভাইৰেল হৈছে ছ'চিয়েল মিডিয়াত, যিসমূহ ফটো ভাইৰেল হৈছে ছ'চিয়েল মিডিয়াত, আৰু তাৰে প্ৰতিফলন এয়া। গ্ৰামাঞ্চলৰ শিক্ষানুষ্ঠানসমূহত সুলভ নহয় ইণ্টাৰনেট সেৱা, যাৰ বাবে ওপৰত উঠিবলগীয়া হৈছে, গছৰ ওপৰত উঠি হ'লেও নেটৱৰ্কৰ সন্ধান কৰিছে, লোকেশ্যনৰ সন্ধান কৰিছে এইসকল ভুক্তভোগী শিক্ষকে। মূৰৰ কামোৰণিৰ সৃষ্টি হৈছে। আমি দেখুৱাইছোঁ আপোনাক কেনেদৰে এজন এজনকৈ ছাত্ৰ ছাত্ৰীৰ ফটো সংগ্ৰহ কৰা হৈছে এই এটেণ্ডেঞ্চৰ বাবে, অনলাইন এটেণ্ডেঞ্চৰ বাবে। যিসমূহ শিক্ষানুষ্ঠানত 2-3 শতাধিক ছাত্ৰ ছাত্ৰী আছে, গতিকে কল্পনা কৰক কিমান সময়ৰ প্ৰয়োজন হ'ব এনেদৰে অনলাইন এটেণ্ডেঞ্চৰ ব্যৱস্থা কৰোঁতে। শেহতীয়াকৈ চৰকাৰী শিক্ষানুষ্ঠানসমূহক লৈ চৰকাৰে বা চৰকাৰৰ শিক্ষা বিভাগে ল'ৰা ধেমালি কৰিছে নেকি, এনেকুৱা ধৰণৰ চৰ্চা এটা চলি আছে, এনেকুৱা ধৰণৰ বিতৰ্ক এটা চলি আছে। আৰু বিশেষকৈ চৰকাৰী শিক্ষানুষ্ঠানসমূহত যিসমূহ চৰকাৰী কাৰ্যসূচীৰ ব্যৱস্থা কৰা হৈছে, ইয়াতো যথেষ্টখিনি সমালোচনাৰ সন্মুখীন হৈছে চৰকাৰ শিক্ষা বিভাগ। ইয়াকে লৈ বিতৰ্ক চলি আছে, চৰকাৰী শিক্ষানুষ্ঠানসমূহত অভাৱনীয়ভাৱে চৰকাৰী কাৰ্যসূচীৰ ব্যৱস্থা কৰা হৈছে, যাৰ পৰিপ্ৰেক্ষিতত শিক্ষা গ্ৰহণৰ ক্ষেত্ৰত, পাঠদানৰ ক্ষেত্ৰত শৈক্ষিক পৰিৱেশ এটা বিনষ্ট হোৱা পৰিলক্ষিত হৈছে এই চৰকাৰী অনুষ্ঠান বা চৰকাৰী কাৰ্যসূচীসমূহৰ বাবে। আৰু তাৰ মাজতে এই শিক্ষা সেতু এপেও এতিয়া মূৰৰ কামোৰণিৰ সৃষ্টি কৰা পৰিলক্ষিত হৈছে শিক্ষানুষ্ঠানসমূহত। অৱশ্যে নগৰ অঞ্চলৰ শিক্ষানুষ্ঠানসমূহত সুচাৰুৰূপে এই এপৰ ব্যৱহাৰ কৰিব পৰা হৈছে, যদিও গ্ৰামাঞ্চলৰ ক্ষেত্ৰত কিন্তু এখন সম্পূৰ্ণ বিপৰীত ছবি দেখিবলৈ পোৱা হৈছে। আৰু তাৰে প্ৰতিফলন আমি আপোনালোকক দেখুৱাই গৈছোঁ, তাৰে অভিযোগসমূহ আমি আপোনালোকক দেখুৱাই গৈছোঁ। এতিয়া অতি শীঘ্ৰেই এই যি ত্ৰুটি আছে, এই যি বিসংগতি আছে, বেমেজালি আছে শিক্ষা সেতু এপত, এই বেমেজালি অতি শীঘ্ৰে দূৰ কৰিবৰ বাবে আহ্বান জনাইছে ৰাজ্যৰ শিক্ষক সমাজে। স্বাভাৱিকতে এটা আদৰণীয় পদক্ষেপ, বহুতেই আদৰণি জনাইছে, অধিকাংশ শিক্ষানুষ্ঠানে আদৰণি জনাইছে এই পদক্ষেপক, কাৰণ এই পদক্ষেপৰ জৰিয়তে ছাত্ৰ ছাত্ৰীয়ে হওক, শিক্ষক শিক্ষয়িত্ৰীয়ে হওক, যি নিয়মানুৱৰ্তিতা থাকে এখন শিক্ষানুষ্ঠানত, সেই নিয়মানুৱৰ্তিতা বৰ্তাই ৰখাৰ ক্ষেত্ৰত এই এপে যথেষ্টখিনি অৰিহণা আগবঢ়াব বুলি ইতিমধ্যে একাংশ শিক্ষকেও মন্তব্য কৰিছে। কিন্তু তাৰ মাজতে যি বিসংগতি, বেমেজালি আছে, এই বেমেজালিসমূহ অতি শীঘ্ৰে দূৰীকৰণৰ বাবেও আহ্বান জনাইছে ৰাজ্যৰ শিক্ষক সমাজে। যি সময়ত ৰাজ্যৰ শিক্ষা ব্যৱস্থাক এনেদৰে স্মাৰ্ট কৰি তোলাৰ ব্যৱস্থা কৰা হৈছে, আৰু এই স্মাৰ্ট কৰিবলৈ গৈ কিন্তু বিপাঙত পৰিবলগীয়া হৈছে ৰাজ্যৰ শিক্ষক সমাজ, ৰাজ্যৰ ছাত্ৰ ছাত্ৰীসকল।